ন আৰু দহ জানুৱাৰীত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ উদ্যোগত কাজিৰঙাত অনুষ্ঠিত হ'ব পক্ষী উৎসৱ সমান্তৰালভাৱে পঞ্চমবাৰ জলজ পক্ষী গণনা কৰা হ'ব বুলি প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কিন্তু ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই একাংশ বেচৰকাৰী সংস্থাক লৈ অনুষ্ঠিত কৰিব বিচৰা পক্ষী উৎসৱ তথা পক্ষী গণনাৰ বিৰুদ্ধে সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ এই আয়োজন ৰাজহুৱা ধনৰ অপচয়ৰ এক নমুনা বুলি অভিযোগ উখাপন কৰিছে একাংশই অভিযোগমতে ৰাষ্ট্ৰীয় উদ্যানখনত পঞ্চমবাৰৰ বাবে পক্ষী গণনাৰ আয়োজন কৰা হৈছে যদিও আগৰ চাৰিটা গণনাৰ তথ্য আজিলৈকে প্ৰকাশ নকৰিলে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই বৈজ্ঞানিকভাৱে সমীক্ষা কৰাত আমাৰ কোনো দিমত নাই এতিয়া পক্ষীগণনা পঞ্চমটো পক্ষী গণনা কৰিবৰ কাৰণে কাজিৰঙাবাসী কাজিৰঙাৰ বন বিভাগ সাজু হৈছে লগত তেখেতসকলে মিত্ৰতা কৰিছে বম্বে নেচাৰেল হিষ্ট্ৰি এণ্ড ছাইন্স বুলি বি এন এইচ এছ বুলি এটা এন জি অ'ক বেচৰকাৰী সংগঠনক এতিয়া আমাৰ প্ৰশ্ন হ'ল এয়া পঞ্চমবাৰৰ বাবে আপোনালোকে গণনা কৰিবলৈ ৰাইজৰ কোষৰ পৰা ৰাজহুৱা টকা ব্যয় কৰি গণনা কৰিবৰ কাৰণে সাজু হৈছে সাজু হৈছে কিন্তু যোৱা চাৰিবাৰৰ চাৰি বছৰ যি আপোনালোকে গণনা কৰিল সমীক্ষা কৰিল তাৰ কিছুমান ফলাফল আপোনালোকে পাইছে সেইসমূহ উত্তৰ কিন্তু আজিলৈকে আমাৰ জনগণৰ কাষত বা আমাৰ সংবাদ মাধ্যমৰ কাষত আপোনালোকে ব্যক্ত কৰা নাই তেনে স্বৰ্তত আমি প্ৰশ্ন কৰিবলৈ বাধ্য হৈছোঁ যে কাজিৰঙাত জনগণৰ পুঁজিৰ ধনৰ ধনক ব্যয় কৰি খৰচ কৰি বাহিৰৰ এন জি অ'ক আপোনালোকে পইচা দি কি কাৰণে কাম কৰি আছে যদি তাৰ কোনো তথ্য আমি গমেই নাপাওঁ আৰু দাঁতিৰ কাষৰীয়া মানুহক আপোনালোকে কি বুৰ্ব সজাবলৈ লৈছে নেকি ইয়াত কি পক্ষী আহে কি নাহে কেইটা আছে তাৰ গণনা আৰু তাৰ সামগ্ৰিকভাৱে পাৰিপাৰ্শ্বিক কি প্ৰয়োজনীয়তা আছে তাৰ বুজ আমাৰ থলুৱা দাঁতিকাষৰীয়া জনগণতকৈ বেছি কোনোবা দুবছৰৰ এবছৰৰ কাৰণে অহা অফিচাৰে জানিব নেকি সেইটো কেতিয়াও সম্ভৱ নহয় আৰু সেইকাৰণে আমি কৈছোঁ যে যোৱা চাৰিবাৰ আপোনালোকে যি গণনা কৰিল তাৰ কি ফাইণ্ডিংছ আছে তাৰ কি বৈজ্ঞানিক ফাইণ্ডিংছ আছে তাক আপোনালোকে স্পষ্টৰূপে জনগণৰ আগত ব্যক্ত কৰক থওক আমি চাম আৰু আমাক আপোনালোকে আস্থাত লওক জনগণক যে কাজিৰঙাখনক সুৰক্ষিত কৰিবৰ কাৰণে কেনেকৈ আগবাঢ়িব লাগে তাৰ কাৰণে পৰামৰ্শ আপোনালোকে জনগণৰ লওক অন্যথা আমি এই কাৰ্যটোক সম্পূৰ্ণৰূপে এটা অগণতান্ত্ৰিক আৰু অপ্ৰয়োজনীয় কাৰ্য বুলি আখ্যা দিবলৈ আমি বাধ্য হ'ম এন জি অ' এতিয়া এই আমি যি গম পাওঁ দুহেজাৰ চৈধ্য পোন্ধৰ চনত এই এন জি অ'টো যাৰ লগত মিতিৰালি পুনৰবাৰ কাজিৰঙাই কৰিছে এটা বৃহৎ কেলেংকাৰীত দুৰ্নীতিত লিপ্ত হৈছিল আৰু তেখেতসকলে চিকিউৰিটি ব্ৰীজ কৰি কাজিৰঙাৰ ভিতৰত কি কিছুমান চেম্পলছ কালেক্ট কৰি ঘূৰি ফুৰিছিল আৰু সেই ধৰণৰ পাৰ্মিশ্যন কোনে দিছিল তেতিয়া এটা ধৰক আমাৰ সংবাদ মাধ্যমৰ বন্ধুসকলে এই কথাটো উপস্থাপন কৰাত তেখেতসকলৰ ওপৰত এটা নিষেধাজ্ঞাও লগোৱা হৈছিল তেনে সেই নিষেধাজ্ঞা কি মিতিৰালিৰ চৰ্তত তেখেতসকলে তুলি লৈছে এই কথাও স্পষ্টীকৰণ দিব লাগিব অন্যথা ইয়াৰ আঙুলি স্পষ্টৰূপে ডিৰেক্টৰ আৰু ডি এফ অ' ডাঙৰীয়ানিলে ডি এফ অ'লৈ যাব যে আপোনালোকে নিজৰ স্বাৰ্থত পুনৰবাৰ এই এন জি অ'ৰ লগত মিলিত হয় কাজিৰঙাক ধ্বংস কৰাৰ এটা ষড়যন্ত্ৰত লিপ্ত হৈছে বুলি গণনাৰ ফলাফল ৰাইজৰ জনাৰ অধিকাৰ আছে যদিও প্ৰকৃত তথ্য প্ৰকাশ কৰিবলৈ সক্ষম নহ'ল বন বিভাগ এ চৰকাৰী ধন ব্যয় কৰি বন বিভাগে কৰা ভেকুভাওনা বুলিহে অভিযোগ কৰিছে ৰাইজে আনহাতে সকলো ক্ষেত্ৰতে বেচৰকাৰী সংস্থাৰ শৰণাপন্ন বিভাগটোৱে পক্ষীগণনাৰ দায়িত্ব অৰ্পণ কৰিছে বি এন এইচ এছ নামৰ এটা বেচৰকাৰী সংস্থাক অভিযোগ মতে সংস্থাটোৱে দুহেজাৰ চৈধ্য পোন্ধৰ চনত কাজিৰঙাত কৰা অবৈধ কামৰ বিৰুদ্ধে কোনো ব্যৱস্থাই গ্ৰহণ কৰা নহ'ল এনে ক্ষেত্ৰত নেতিবাচক কৰ্মকাণ্ডৰে জড়িত থকা এটা বেচৰকাৰী সংস্থাকে পুনৰ আদৰি অনা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সিদ্ধান্তৰ বিৰুদ্ধেও অভিযোগ আনিছে একাংশই এতিয়া সকলোৰে দাবী পঞ্চম সংখ্যক পক্ষী গণনাৰ পূৰ্বে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই পূৰ্বৰ চাৰিটা পক্ষী গণনাৰ তথ্য ৰাজহুৱা কৰক কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপ'ৰ্ট লোকেল এইটিন